Education Dikey Assam channel lai sokoloke sogotom janaisu aru bondhu hokol jehetu 1 lakh nijuktir khetrot etiao bohut post khali hoi ase kot khali hoi ase kiman khali hoi ase gutekhini details sot kome video tu ekologe sai takok logote channel tu subscribe kori bell icon tu press kori rahibo tetia update mu pa rakhibo etia yat saba prothomote prothom tu nijukti ahar hansar korise sakori prottahir monot karon prothom jitu nijukti hoi gol shikshok logote police তেনেকুৱা কৈ প্ৰায় বহুকেইটা ডিপাৰ্টমেণ্টৰ হৈ গ'ল আৰু এতিয়া যিহেতু বাকী আছে আৰু 38300 টাবত এতিয়াও বাকী আছে আৰু দ্বিতীয়টো বৃহৎ নিযুক্তি হবলৈ গৈ আছে আৰু এই নিযুক্তিত আপোনালোকৰ কি বিভাগ থাকিব গম পাব ইয়াত সব প্ৰথমতে সব জল সম্পদ সমাজ কল্যাণ বন আৰু পৰিবেশ জনস্বাস্থ্য কাৰিকৰী শিক্ষা বিভাগত আকৌ ওলাব লগতে স্বাস্থ্য পৰিয়াল কল্যাণ গৃহ কৃষি লোক নির্মাণ লগতে খনিজাত পদার্থ লগতে শ্রমিক কল্যাণ এখানে আছিল মুঠ খালি পদ এই যেখানে 61258 এখানে আছে টোটাল খালি পদ আর ইয়াতে যে আছে নিযুক্তিপত্র বিতরণ করিলে হিজনাখন 22958টা 55 আর ইয়াতে বাকি রাখিল 8300টা এতিয়া বাকি টকাখিনি খালি টকা পদসমূহ ইয়াত সাইডত দেখিছে যে জল সম্পদত আছে 82টা পদ খালি সমাজ কল্যাণত 400টা বন আৰু পৰিৱেশত 1346টা জনস্বাস্থ্য কাৰিকৰী বিভাগত 196টা শিক্ষা বিভাগত আকৌ খালী হৈ আছে 17,099টা পদ ইয়াত হাইস্কুল হায়াৰ ছেকেণ্ডাৰী এল পি ইউপিকে ধৰি গোটেইখিনি লগ লাগি 17,099টা পদ এতিয়াও খালী হৈ আছে গৃহ তাৰ লগতে স্বাস্থ্য পৰিকল্যাণ বিভাগত আছে 6,936টা পদ গৃহ বিভাগত আছে 9,229টা পদ কৃষি আছে 32টা লোক নির্মাণত আছে 1955টা লগতে খনিজ পদার্থত আছে 399টা লগতে শ্রমিক কল্যাণত আছে 37টা পদ গতিকে টোটাল 8300টা পদ খালি হৈ আছে এতিয়াও গতিকে এইখিনি পদো আপোনালোকৰ এই যিখিনি 26000 নিযুক্তি হবলৈ গৈ আছে এইখিনিৰ পিছত এইখিনি পোষ্টো আপোনালোকৰ পৰীক্ষা দিবই পাৰিব দুই মাহৰ ভিতৰত বা এক মাহৰ ভিতৰত যিহেতু আকৌ নতুন এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাবই যিহেতু সেইকাৰণে গতিকে বন্ধুসকল এইটো আছিল বহুত বহুত ইম্পৰ্টেণ্ট ভিডিঅ' লগতে সকলোৰে কাৰণে যিসকলে এইবাৰ চাকৰি এই যিখিনি নিযুক্তি হৈ গ'ল তাত চাকৰি নাপালে শিক্ষা বিভাগত বিশেষকৈ বা পুলিচত তেনেকুৱাকৈ বিভিন্ন ডিপাৰ্টমেণ্ট আছে গতিকে আগন্তুক দিনবোৰত এইখিনি ৰেপ্ৰেজেণ্টমেণ্ট ওলালে নিশ্চয় সকলোৱে সুবিধা পাব আৰু ভিডিঅ'তে এইখিনিয়ে আছিল ইম্পৰ্টেণ্ট আপডেট আছিল বহুত বহুত আৰু বহুত বহুত ভাল খবৰ হয় এইটো সেইকাৰণে থেংক ইউ সকলোকে ভিডিঅ'টো চোৱাৰ কাৰণে ছাবস্ক্ৰাইব কৰি ৰাখক চেনেলটো বেল আইকনটো প্ৰেছ কৰি ৰাখক নোটিফিকেশন পাই থাকিব আজিলৈ ইমানেই ধন্যবাদ।